মাইক্ৰ'ছফ্ট ৱৰ্ডেই হওক বা এক্সেল হওক বা পাৱাৰ পইণ্ট হওক আমি ইংৰাজীত টাইপ কৰা অত্যন্ত সহজ কিন্তু যেতিয়াই আমি স্থানীয় ভাষা যেনেদৰে অসমীয়া বাংলা হিন্দী উৰিয়া এই ভাষাবিলাকত যেতিয়াই টাইপ কৰিবলৈ আমি চেষ্টা কৰোঁ ই আমাৰ কাৰণে অত্যন্ত কষ্টকৰ হৈ পৰে আৰু এইটো কিন্তু ইমান কষ্টকৰ নহয় আমি ইয়াক অতি সহজেই নিজৰ ঘৰত থকা ডেস্কটপেই হওক বা সৰু কম্পিউটাৰেই হওক তাত এটা সৰু লেংগুৱেজ পেক ইনষ্টল কৰাৰ পিছতেই আমি তাক মই এতিয়া টাইপ কৰাৰ দৰে সহজেই আমি মই অসমীয়াত কৰিছোঁ তেনেকৈ আপোনালোকে হিন্দী বাংলা সকলো ভাষাতে কৰিব পাৰে আমি ইয়াৰ বাবে আমি মাত্ৰ আমাৰ কম্পিউটাৰৰ ছেটিঙত গৈ আমাৰ যি লেংগুৱেজ আছে লেংগুৱেজত মই যদি আছামিজ বিচাৰোঁ আছামিজ লেংগুৱেজ পেকটো ইনষ্টল কৰিব লাগে আমি লেংগুৱেজ পেকটো কেনেকৈ ইনষ্টল কৰিম আছামিজ লেংগুৱেজ পেক ইনষ্টল কৰিবলৈ হ'লে প্ৰথমতে আমি যাব লাগিব ছেটিঙত কম্পিউটাৰৰ ছেটিঙত গৈ আমি যাব লাগিব টাইম এণ্ড লেংগুৱেজত যোৱাৰ পিছত আমি দেখা পাম ইয়াত লেংগুৱেজত যোৱাৰ পিছতে ইয়াত এড লেংগুৱেজ অপশ্যন আছে এড লেংগুৱেজত গৈ আমি ইয়াত অসমীয়াটো চাৰ্চ কৰি ল'ব লাগিব আমি টাইপ কৰাৰ অসমীয়া আমি ক্লিক কৰাৰ লগে লগে দেখা পাওঁ যে নেক্সটত আমি ক্লিক কৰাৰ লগে লগে ইনষ্টল লেংগুৱেজ পেক অসমীয়া লেংগুৱেজ পেকটো আমি তাত ইনষ্টল কৰিম অলপ সময়ৰ পিছত লেংগুৱেজ পেকটো ইনষ্টল হৈ যাব ইনষ্টল হোৱাৰ লগে লগে আমি আমাৰ কম্পিউটাৰত অসমীয়া আমি লিখিব পাৰিম এটা এইটো ইনিচিয়েলাইজ হৈ গৈছে এইটো এতিয়া লেংগুৱেজ পেকটো আমাৰ ডাউনলোড হৈ যাব আৰু এইটো ডাউনলোড হৈ যোৱাৰ লগে লগে আমি আমাৰ কম্পিউটাৰত ৱৰ্ডেই হওক এক্সেলেই হওক বা পাৱাৰ পইণ্টেই হওক আমি অসমীয়াটো ব্যৱহাৰ কৰিব পাৰিম এতিয়া আমাৰ ইয়াত কমপ্লিট হৈ গৈছে এতিয়া আমি ইয়াত যদি আমি অসমীয়াত লিখিবলৈ যাওঁ আমি কেনেধৰণে লিখিম চাওক মই এতিয়া ইংৰাজীত লিখি আছোঁ এতিয়া মই ইয়াত অসমীয়াত লিখিব লাগে অসমীয়াত লিখিবলৈ আমি কি কৰিব লাগিব প্ৰথমেই যাব লাগিব আমি ইয়াত আপোনালোকে চাওক এইটো আমাৰ সময় দেখুওৱা আমাৰ কম্পিউটাৰ সময় দেখুওৱাৰ ওচৰতে আমাক লেংগুৱেজটো দেখা পাব এই লেংগুৱেজত গৈ ইয়াত দেখিছে ইংলিছ আমাৰ চিলেক্ট হৈছে ইয়াত এতিয়া নতুন যিটো লেংগুৱেজ পেক আমি ইনষ্টল কৰিছিলোঁ এইটো অসমীয়াটো দেখা আছে অসমীয়াটো আমি চিলেক্ট কৰি দিম তাৰপিছত আমি ইয়াত এইটো লিখিব পৰা হৈ যাম এইগতে আমি আমাৰ ইয়াতো যদি আমি চাওঁ ইয়াতো আমি এইটো ইংৰাজীত অসমীয়াত আমি লিখিব পাৰিম এইগতে আমি লিখিব পাৰিম এইগতে আমি পাৱাৰ পইণ্টটো যদি চাওঁ আমি সেইগতে পাৱাৰ পইণ্টটো আমি লিখিব পাৰিম আৰু একেগতে আমি এতিয়া মই মাত্ৰ অসমীয়াটো ডাউনলোড কৰিছোঁ এগতে যদি মই হিন্দী লেংগুৱেজ পেকটো ডাউনলোড কৰি লওঁ ইয়াত হিন্দীত লিখিব পাৰিম বেংগলী হ'লে বেংগলী আমি ইয়াতে লিখিব পাৰিম ই অত্যন্ত সহজ